আদানীয়া য'ত ইনভেষ্টমেণ্ট কৰিছে লায়ন শ্বেয়াৰ বা আন আন যিবোৰ তেওঁলোকৰ প্ৰভাৱ থকা তেওঁলোকৰ লগত সম্পৰ্ক থকা যিবোৰ চেনেল তেওঁলোকৰ এজেঞ্চিৰ পৰা যিবোৰ এক্সিট প'ল আহিছে তাৰ বিপৰীতে আৰু কিছু নিউট্ৰেল এজেঞ্চিয়ে কৰি থকা এক্সিট প'ল আমি মনে কৰা নাই যিবোৰ প্ৰচাৰ চলোৱা নাই এইবোৰো আমি প্ৰচাৰ চাব লাগিব এতিয়া প্ৰেডিকশ্যন ইউৰোপীয়ান ইউনিয়নৰ এটা এজেঞ্চিয়ে কৰা প্ৰেডিকশ্যনো আমি চাব লাগিব বি বি চিয়ে কি প্ৰেডিকশ্যন কৰিছে এইটোও চাব লাগিব প্ৰচূন বাজপেয়ীয়ে কৰা যিটো এনালাইচিছ সেইটো আমি কিয় চোৱা নাই ৰবিশ কুমাৰে কৰা এনালাইচিছটো আমি কিয় চোৱা নাই এইবোৰ চাই আৰু কিছুমান এনেকুৱা ধৰণৰ কিছুমান এজেঞ্চিয়ে কৰা যিবোৰ একজিট পল এইবোৰো চাব লাগিব তাত সকলোতে ইণ্ডিয়াক মিনিমাম টু এইটিৰ পৰা টু নাইণ্টি ফাইভলৈকে তেওঁলোকে ছিট দিছে অসমতো একেবাৰে কম পাঁচখন আসন দিছে এইটো আমি কোৱা কথা নহয় নিউট্ৰেল এজেঞ্চি এইবোৰ যিসকলে আজি যাৰ এক্সিট প'ল লৈ আমি বহি আছোঁ তেওঁলোকটো কাৰ প্ৰভাৱত থকা সকলোৱে জানে আৰু এইটো কথাও জনা দৰকাৰ যে এক্সিট প'ল কেনে কেনেবাকৈ তেওঁলোকে অত্যুৎসাহী হৈ দিওঁতে আগতে কেতিয়াবা ক্ষমা খুজিব লগাও হৈছে বিহাৰৰ নিৰ্বাচন ঝাৰখণ্ডৰ নিৰ্বাচন আৰু তাৰ লগে লগে আৰু আমি বিভিন্ন সময়ত গোটেই এই প্ৰক্ৰিয়া যেতিয়াৰ পৰা এক্সিট প'লৰ গোটেই ধাৰণাটো আহিছে সৰ্বমুঠ আঠ বাৰ তেওঁলোকৰ ভুল হৈছে আঠ বাৰ তেওঁলোকে কোৱা সিদ্ধান্তৰ বিৰুদ্ধে গোটেই ফলাফল আহিছে আৰু আচৰিত কথা এইটো অকল এইটোতো ভাৰতবৰ্ষ আমাৰ ভাৰতবৰ্ষৰ একেবাৰে সাংঘাতিক এটা বৈচিত্ৰপূৰ্ণ জনসংখ্যা খুব এটা ইকুৱেল পপুলেশ্যন থকা উন্নত ৰাষ্ট্ৰৰ কিছুমানতো এনেকুৱা ধৰণৰ ঘটনা ঘটে ইউনাইটেড কিংডমত দুহেজাৰ চৈধ্য চনত তেওঁলোকৰ একজিট প'ল ভুল হৈছিল তাত কম পপুলেশ্যন তেওঁলোকৰ যিবোৰ টুল ব্যৱহাৰ কৰে এই টুলবোৰ আমাতকৈ বহুত উন্নতমানৰ তেওঁলোকে যিধৰণে গোটেই পপুলেশ্যন এনালাইচিছ কৰে বিভিন্ন ধৰণৰ পপুলেশ্যনৰ তেওঁলোকে মিক্সাৰ কৰি লয় সেইধৰণৰ কাম কাজ আমাৰ ইয়াত হৈছে বুলি আমি কেতিয়াও বিশ্বাস নকৰোঁ তাৰ উপৰিও গ্ৰীচত ইউৰোপীয়ান বিভিন্ন উন্নত সৰু সৰু দেশ কম পপুলেশ্যন এক্সিট প'ল ভুলকৈ আহিছে গতিকে এক্সিট প'লৰ ওপৰত আমি বিশ্বাস কৰা নাই আমি নিজৰ যিটো এনালাইচিছ আমি চব চাই মেলি নিজে নিৰ্বাচন খেলিছোঁ নিজে দেখিছোঁ আমিও আমাৰ নিজৰ পপুলেশ্যন গোটেই ডাইনামিক্সটো আমি এনালাইচিছ কৰিছোঁ ক'ত কি জনগোষ্ঠী জাতি জনগোষ্ঠী আছে খিলঞ্জীয়া ভূমিপুত্ৰ থলগিৰি অসমীয়া মানুহৰ জনসংখ্যা কিমান আমাৰ পক্ষত থকা আন আন যিবোৰ শক্তি তেওঁলোকৰ জনসংখ্যা কিমান তেওঁলোকৰ ষ্ট্ৰং এৰিয়া কি তেওঁলোকৰ ষ্ট্ৰং এৰিয়াৰ কিমান খহনীয়া হৈছে সকলো চাই চিতি মই মোৰ নিজৰ সমষ্টিটো কৈছোঁ যিটো কনফিডেণ্ট ইয়াত আমি জিকিম ইয়াত কোনো চান্সেই নাই তেওঁলোকে জিকাৰ আৰু তেওঁলোকে গমেই পোৱা নাই খহনীয়া তেওঁলোকৰ কেনেকৈ হৈছে কেনেকৈ তেওঁলোকক ঠগিছে বা তেওঁলোকক কেনেকৈ ভোট দিয়া নাই গতিকে এইটো এটা তেওঁলোকে আৰু এনেকুৱাও কিছুমান ভোট থাকে যিবোৰৰ বডি লেংগুৱেজ চাই আপুনি একো ক'ব নোৱাৰে এনেকৈ যদি এক মানে দহ হাজাৰকৈ এটা সমষ্টিত যদি আপুনি ধৰি লয় যিবোৰ তেওঁলোকে মানুহ তেওঁলোকেতো ডাটা কিছুমান এনালাইচিছ কৰিছে কিছুমান ভো মানে ডাটা কিছুমান কালেকশ্যন কৰি কিন্তু আপুনি নৰ্মেলি চালেও কিছুমান মানুহৰ বডি লেংগুৱেজত ধৰিব নোৱাৰে তেওঁ কোনফালে আছে এনেকৈ যদি দহ হাজাৰ এটা সমষ্টিত কাউণ্ট কৰে আমাৰ দহটা সমষ্টি আছে এক লাখ ভোটৰ আপুনি কোনো প্ৰেডিকশ্যন কৰিব নোৱাৰে গতিকে এই গোটেই কথা বতৰাবোৰক লৈ আমি ইমান চিন্তিত নহয় আমি কনফিডেণ্ট আমি বিৰোধী অক্ষ মঞ্চ আমি আত্মবিশ্বাসী ভাল ফলাফল আহিব ৰিজাল্ট কি আহিব বহুবাস কৈছোঁ কিমানটা সমষ্টিত জিকিম এইবোৰ আমি আগতীয়াকৈ কৈছোঁ কিন্তু মই মোৰ নিজৰ সমষ্টিটোৰ কথা ক'ব খোজোঁ যে ইয়াত জিকিম ভালকৈ জিকিম আৰু চাৰি তাৰিখে ভাল ফলাফল আহিব আৰু আমাৰো যিসকল দলীয় কৰ্মকৰ্তা যিসকল আছে যিসকল নেতা আছে সকলোৱে কোনেও মানে এই যিটো একজিট প'ল ইয়াত যাতে হতাশ নহয় নিৰাশ নহয় আমাৰ অখিল গগৈ ডাঙৰীয়া ভূপেন বৰা ডাঙৰীয়া যিটো কথা ক'লে শেষলৈকে যাতে সকলোৱে যাতে ধাৰাবাহিকতাটো ৰাখে যুঁজি থাকে কাৰণ এই যে এইটো চাইক'লজিকেল তেওঁলোকে এইটো এডভানটেজ ল'ব খুজিছে এইটো তেওঁলোকে য'ত তেওঁলোকৰ মাইণ্ডৰ ডিফাৰেঞ্চ থাকিব য'ত তেওঁলোকৰ কম ডিফাৰেঞ্চ থাকিব এইবোৰত তেওঁলোকে বিভিন্ন ধৰণৰ কুটকৌশল ৰচনা কৰিবলৈ চেষ্টা কৰিব গতিকে সাৱধান হৈ শেষলৈকে ধৈৰ্যৰে তেওঁলোকে যাতে যুঁজি থাকে ক'ৰবাত কিবা এটা এখন টেবুলত যদি গণ্ডগোল হয় তাৰ পৰা যাতে সেইখন টেবুল নাহে গোটেইবোৰ যাতে তালৈ নাহে সকলোৱে যাতে নিজা নিজা দায়িত্ব মাইনিউটলি অবজাৰ্ভ কৰা যুঁজি থকা কামটো লাষ্ট ম'মেণ্টলৈকে কৰে ফলাফল আহিব আমাৰ পক্ষত চাই থাকক